রাইজে ভাল পাইছে আমি করার কারণে মানে আমারও ভাল লাগে করি মই তাক সহায় করে আছো মানে তেখেতক সহায় করে আছো বহুত ভাল লাগে নমস্কার বন্ধু বান্ধবী সকল মোর ইউটিউব চ্যানেলে পুনর্বার সকলকে স্বাগতম জানাইছো মই রানী পলং মনু আর মই একদিন ভিডিও বনাব পারা নাই তেনেকৈ আপোনালোকক অন্য এটি ভিডিওত জানাইছিলো যে মোর দাঁতর প্রবলেম হৈছিল আর ভালকৈ ভাল হোৱা নাই আর তথাপিও আজি বনাই দিছো আজি দুটিমান কথা কম আপোনালোকক যেটো বিষয়লৈ কবলৈ ওলাইছো আপোনালোকে হয়তো এতিয়া সকলে চিনি পায় আর হেয়া হৈছে মানস আর মনীষা মানস আর মনীষা অতি শীঘ্রে ভাইরেল হয়ে গেল তৎক্ষণাৎ মানে আর সিহতর প্রথমে প্রেম হয়েছিল প্রেমর পিছত বিয়া আর ফেসবুকেরপাই সিহতি সিনাকি বলে কৈছে ফেসবুকেরপা সিনাকি ভালে হয়েছে ময়ুতো ফেসবুকেরপা সিনাকি তেনেকৈ বহুতে আজিকালি ফেসবুকেরপা সিনাকি হৈ আর প্রেম হৈ তেনেকৈ বিয়া হৈছে আর ভাল লাগিছে ময়ু তেনেকৈ দুয়ো হয়তো এতিয়া জব বিচাৰি থাকিব পাৰে বা নতুবা চাকরির ক্ষেত্রত চেষ্টা কৰিব পাৰে কিন্তু তেনে কাম নকৰি সিহঁত দুটা মিলি পটেটো দোকান খুলি ব্যৱহাৰ কৰি আছে আৰু তেনেকৈ ভাইৰেল হৈ গ'ল আৰু সঁচাকৈ কিউট কপিল হয় সকলোৱে আদৰি লৈছে আৰু ইমানেই মানুহ ভিৰ হৈছে ইমানেই মানুহ ভিৰ হৈছে দোকানত দেখি আচৰিত হৈছে আৰু সঁচাকৈ কিউটো হয় তাই তাই যে নিজৰ হাজবেণ্ডক ছাপৰ্ট কৰি লাজ নকৰাকৈ তেনেধৰণৰ কাম কৰি আছে সঁচাকৈ এটা গৌৰৱৰ কথা নহ'লে আজিৰ যুগত ল'ৰা ছোৱালীবোৰ এনেধৰণৰ কাম কৰিবলৈ বহুত লাজৰ কথা আৰু নকৰে খুব কম ওলাব তেনেধৰণৰ মানুহ আৰু গতিকে সিহঁতি দুটাই মিলি যে এইটো ধাৰণা কৰিলে আৰু ইউটিউবৰ পৰা চাই সিহঁতি শিকিলে এইবোৰ ছিষ্টেম কেনেকৈ ব্যৱহাৰ কৰা হয় আৰু কেনেকৈ বনোৱা হয় পটেটো আৰু গতিকে সবেই খাবলৈ আহিছে দৰ্শক বহুত আহিছে মানুহ দেখি ভাল লাগিছে ভিৰ ইউটিউবাৰো আহিছে বহুত ভিডিঅ' বনাইছে তেনেকৈ দেখা পোৱা গৈছে আৰু মই এইটোৱে ক'ব বিচাৰিছোঁ যে দুয়োৰে সফল হওক এনেধৰণৰ আৰু কাম কৰি যাওক আগুৱাই যাওক ভাল কাম কৰিছে কোনো বেয়া কাম কৰা নাই আৰু ভাল হৈছে সিহঁতৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিলোঁ ভাল হওক সুখী হওক আৰু যাতে ভিৰ হওক মানুহ কাষ্টমাৰ আহক সিহঁতৰ জীৱন ভালকৈ চলক এয়াই বিচাৰোঁ আৰু ইমানেই আৰু ভিডিঅ'টোত ধন্যবাদ।